Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত আমি কৰিম lesson number 13 adding and subtracting three fractions. তো আমাক দিয়া থাকিব তিনটা ফ্ৰেকশন। এই তিনটা ফ্ৰেকশনক আমি কি কৰিব লাগিব? add আৰু subtract কৰিব লাগিব। সো যেহেতু ভিডিও সেশন হয় আমি ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ শিকিবলৈ চেষ্টা কৰিম। সো let us begin. তো এইটো কুৱেশ্যনত আমাক ইয়াতে তিনটা ফ্ৰেকশন দিছে। ফাৰ্স্ট ফ্ৰেকশনটো হৈছে 1/4, সেকেন্ডটো হৈছে 3/5 আৰু তিন নম্বৰটো হৈছে 3/10। তো আমি এইকেইটাক এড আৰু সাবট্ৰেক্ট কৰিব লাগে। So we want to figure out what 1/4 plus 3/5 minus 3/10 is. And I encourage you to pause the video and see if you could figure this out on your own. All right, I'm assuming you've had an attempt. Let's work through this together now. So the first thing that might jump out at you is, look, I have these fractions that I'm adding and subtracting, but they all have different denominators. So in order to add and subtract them in a reasonable way, we want to rewrite them so they all have the same denominator. So what তো সবতকৈ ফাৰ্স্ট কাম কি হ'ব লাগিব? এতিয়া আমি এড কৰোঁ বা সাবট্ৰেক্ট কৰোঁ সেইটো বহুত পিছৰ কথা হয়। সবতকৈ প্ৰথমতে আমি চেক কৰিব লাগিব তিনিটাৰ ডিনমিনেটৰ সেম হয় নে ডিফাৰেণ্ট হয়। ইয়াতেতো দেখাই গৈছে এটাত আছে 4, আনটোত আছে 5 আৰু তিন নম্বৰটোত আছে 10। তিনিটাই একদম ডিফাৰেণ্ট হয়। তো আমাৰ সবতকৈ ফাৰ্স্ট কাম হ'ব তিনিটাৰে ডিনমিনেটৰ সেম টু সেম কৰাব লাগিব। we really want to do is find a common multiple of 4, 5, and 10. And like I always say, we could use any common multiple, but it simplifies things a little bit if we use the smallest common multiple or the least common multiple. তো আমাৰ ফাৰ্স্ট কাম হ'ব আমি উলিয়াব লাগিব LCM, least common multiple। কাৰ LCM ওলাব লাগিব? 4, 5 আৰু 10। ঠিক আছে, এতিয়া আমি LCM কেনেকৈ ওলাওঁ? তো LCM ওলোৱাৰ সবতকৈ বেষ্ট টেকনিক হৈছে সবতকৈ যোনটো ডাঙৰ নম্বৰ হৈছে সেইটোক চালে হ'ল। যেনেকৈ ইয়াতে সবতকৈ ডাঙৰ নম্বৰটো হৈছে আমাৰ 10। তো এতিয়া আমি কি কৰিম? প্ৰথমতে 10ৰ টেবুলটো নোট ডাউন কৰি লওঁ। 10ৰ টেবুলত আছে 10 1 জ 10, 10 2 জ 20, 10 3 জ 30 and so on। ঠিক আছে, নেক্সট আমি কি কৰিম? আমি সুধিম যে ফাৰ্স্ট নম্বৰটো ফাৰ্স্ট মাল্টিপল যোনটো হৈছে 10, এই নম্বৰটো 4 আৰু 5ৰে ডিভিজিবল হয় নে নহয়? এতিয়া আমি যদি চাওঁ এই নম্বৰটো 5ৰে ডিভিজিবল হয়, বাট এই নম্বৰটো 4ৰে ডিভিজিবল নহয়। তো সেইকাৰণে আমি এই নম্বৰটোক ল'ব নোৱাৰোঁ। নেক্সট আমি আহি যাওঁ 20 লৈ। এতিয়া 20টো 5ৰে ডিভিজিবল হয় নে নাই? ইয়েছ, 20টো ইজিলি 5ৰে ডিভিজিবল হয়। হোৱাট এবাউট 4? ইয়েছ, 4ৰেও 20 ডিভিজিবল হয়। তো তাৰমানে আমি 10ৰ টেবুলত এটা নম্বৰ পাইছোঁ 20 যোনটো 5 আৰু 4 দুইটাৰে ডিভিজিবল হয়। সেইকাৰণে আমি ক'ব পাৰিম যে ইহঁত কিটাৰ LCM কি হ'ব? ইহঁত কিটাৰ LCM তিনিটাৰে LCM হৈ যাব আমাৰ 20। And one way to find the least common multiple is take the largest of these numbers and look at their multiples and keep increasing the multiples until you find one that's divisible by the other two. So for example, I could start at 10. 10 is divisible by 5, but it's not divisible by 4. So then we can go to 20. 20 is divisible by both 5 and 4. So the least common multiple of 4, 5, and 10 is 20. So let's rewrite all of these fractions as something over 20. So let's start with 1/4. 1/4 is what over 20? Well, to go from 4 to 20, you have to multiply by 5. So you have to do that. You have to do the same thing to the numerator. You have to multiply it by 5. 1 times 5 is 5. 1 over 4 is the same thing as 5 over 20. 4. তো এতিয়া আমি আহিছোঁ ফাৰ্স্ট ফ্ৰেকশ্যনটোলৈ। তো ফাৰ্স্ট ফ্ৰেকশ্যনত আছে 1/4। আমাৰ কাম কি হৈছে? আমাৰ কাম হৈছে এই ফাৰ্স্ট ফ্ৰেকশ্যনৰ ডিনমিনেটৰটোক আমি বনাব বিচাৰিছোঁ 20। তাৰমানে 4ক বনালোঁ আমি 20। 4ক 20 বনাবৰ কাৰণে আমি কি কৰিব লাগিব? 5ৰে মাল্টিপ্লাই কৰিব লাগিব ডিনমিনেটৰটোক। তো সেইটোৱে হিণ্ট হৈ যায়। তো আমি যদি 5ৰে ডিনমিনেটৰক মাল্টিপ্লাই কৰিছোঁ, তেনেহ'লে সেই 5ৰে নিউমাৰেটৰকো মাল্টিপ্লাই কৰিব লাগিব। চ' 1 মাল্টিপ্লাই টু 5 হৈ যাব আমাৰ 5। তো এইটো হৈ গ'ল আমাৰ ফাৰ্স্ট ফ্ৰেকশ্যন। ঠিক আছে, এতিয়া আমি আহি যাম নেক্সট ফ্ৰেকশ্যনটোলৈ। 4 is 4 times 1. 20 is 4 times 5. Then we want to think about, well, what happens to 3/5 if I write it as something over 20? Well, to go in the denominator from 5 to 20, you have to multiply by 4. So you have to multiply the numerator by 4 as well. So 3 times 4 is going to be equal to 12. এতিয়া ছেকেণ্ড ফ্ৰেকশ্যনটোত আছে আমাৰ 3/5। তো ইয়াৰ ডিনমিনেটৰকো আমি বনাব বিচাৰিছোঁ 20। তো 5 হৈ গ'ল 20। কেনেকৈ হ'ব? 5ৰ লগত 4 মাল্টিপ্লাই কৰিলে 20 আহিব। তো তাৰমানে 4 হৈ গৈছে আমাৰ হিণ্ট। তো আমাৰ যোনটো নিউমাৰেটৰ 3 আছে সেইটোকো আমি 4ৰে মাল্টিপ্লাই কৰিম। চ' 3 মাল্টিপ্লাই টু 4 আমি পাই যাম 12। নেক্সট আমি আহি যাওঁ থাৰ্ড ফ্ৰেকশ্যনটোলৈ। And then we're going to subtract 3/10. But how do we write that as something over 20?
Well, to go from 10 to 20, you multiply the denominator by 2. So if we want to have the same fraction, we need to multiply the numerator by 2 as well. So 3 times 2 is 6. So and আমি ফাইনেল ফ্ৰেকশ্যনটো লৈ আহি যাওঁ ইয়াৰ ডিনমিনেটৰকো আমি বনাব বিচাৰিছোঁ 20 তো তাৰমানে 10ৰ লগত 2 মাল্টিপ্লাই কৰিলে 20 আহিছে তো তাৰমানে নিউমাৰেটৰ 3 লগতো আমি 2 মাল্টিপ্লাই কৰিম তো আমি পাই যাম 6 what is this going to be equal to? Well, now I have 5 twentieths plus 12 twentieths minus 6 twentieths. So what is this going to be? Well, there's a bunch of ways you could think about it. You could say, well, this is going to be 5 twentieths plus 12 twentieths plus 12 twentieths minus 6 twentieths. Minus 6 twentieths, or another way of thinking about it, the way I just wrote it here, তো আমি কি কৰিম আমি কমন ডিনমিনেটৰটো লৈ ল'ম যোনটো হৈছে 20 বিকজ তিনিটাৰে সেম টু সেম হয় 20 হয় তাৰপিছত এতিয়া আমি নিউমাৰেটৰ পাৰ্টটো লিখি ল'ম তো ফাৰ্ষ্ট ফ্ৰেকশ্যনৰ পৰা আমি আহি গ'ল আমি পালোঁ 5 নেক্সট ফ্ৰেকশ্যনত আছে 12 বাট ফ্ৰণ্টত কি লাগি আছে প্লাছ চাইনটো লাগি আছে সেইকাৰণে আমি প্লাছ চাইনটো লিখিব লাগিব আৰু ছেকেণ্ড ফ্ৰেকশ্যনৰ নিউমাৰেটৰটো নোট ডাউন কৰি ল'ম যোনটো হৈছে আমাৰ 12 তাৰপিছত নেক্সট চিম্বলটো আহিছে আমাৰ মাইনাছ চিম্বল তো সেইকাৰণে আমি মাইনাছ চাইনটো লগাই ল'ম আৰু তাৰপিছত থাৰ্ড নম্বৰ ফ্ৰেকশ্যনটো আহি গ'ল থাৰ্ড নম্বৰ ফ্ৰেকশ্যনৰ নিউমাৰেটৰত আছে 6 তো আমি ইয়াতে লিখি ল'ম 6 5 plus 12 minus 6, all of that over 20. This is how many twentieths are going to result. So what is that equal to? Well, that's going to be equal to, all of this, we are counting twentieths is one way to think about it. So 5 plus 12 is 17, minus 6 is 11. So we get 11 twentieths. If I have 5 twentieths, I add 12 twentieths, and I take away 6 twentieths, I'm going to be left with 11 twentieths. তো একেবাৰে চিম্পল হয় তো আমি কি কৰিম ডিনমিনেটৰটো 20 থাকিব নিউমাৰেটৰক এড কৰি দিওঁ 5 প্লাছ 12 5 আৰু 12ক এড কৰিলে আমি পাই যাওঁ 17 আৰু আমি কি কৰিব লাগিব মাইনাছ 6 কৰিব লাগিব তাৰমানে 17ৰ পৰা 6 মাইনাছ কৰিলে আমি পাই যাওঁ 11 তো আমাৰ নিউমাৰেটৰত থাকিব 11 এতিয়া যিহেতু 11 আৰু 20ৰ মাজত কোনো কমন ফেক্টৰ নাই 1 আছে তো তাৰমানে এইটোৱে হৈ যাব আমাৰ চিম্প্লিফাইড ফৰ্ম আৰু এইটো হ'ব আমাৰ ফাইনেল আনচাৰ তাৰমানে 1/4 প্লাছ 3/5 মাইনাছ 3/10 ইহঁতৰ ফাইনেল আনচাৰটো আহিব 11/20 Let's do one more example of this, just for good practice. So here I have 4/9 minus 1/6 plus 1/3. And like before, I encourage you to pause the video and see if you could work this out. Well, তো ইয়াতে আমাক আৰু এটা ফ্ৰেকশ্যন দিছে তিনিটা ফ্ৰেকশ্যন দিছে 4/9 minus 1/6 plus 1/3 what I want to do is I want to rewrite all of these fractions so that they have a common denominator. And to find a common denominator, I need to find a common multiple of 9, 6, and 3. And like I did before, what I could do is I could start with a 9 and say, okay, 9, it's not divisible by 6. It is divisible by 3, but that's not good enough. I want to find the common multiple of 9, 6, and 3, and as small as 1 as possible. So let's look at the next multiple of 9. We get to 18. And 18 is divisible by 9, of course, 6, and 3. So let's go with 18. Let's write everything as something over 18. তো আমাৰ ফাৰ্ষ্ট কামটো কি হ'ল তিনিটাৰে যিহেতু ডিনমিনেটৰ ডিফাৰেণ্ট হয় আমি সেম ডিনমিনেটৰ বনাব লাগিব তাৰমানে আমি এটা কমন মাল্টিপল ল'ব লাগিব কমন মাল্টিপল লোৱা আদাৰ মিনিংটো এইটো হ'ল লিষ্ট কমন মাল্টিপল বা এলচিএম ল'ব লাগিব কাৰ 9 6 আৰু 3 তো এইটো উলিয়াবলৈ কাৰণে আমি কি কৰিম চবতকৈ প্ৰথমতে হাইয়েষ্ট নাম্বাৰটো চাম যোনটো হৈছে 9 9ৰ টেবলটো নোট ডাউন কৰিলো 9 1 is 9 9 2 is 18 9 3 is 9 3 is 27 9 4 is 36 এনেকৈ গৈ থাকিব আৰু আমি কি কৰিম এতিয়া ফাৰ্ষ্ট নাম্বাৰটো চাম 9 এতিয়া সুধিম যে 9 টো 6 আৰু 3 ৰে ডিভিজিবল হ'ব নে নাই এই নাম্বাৰটো খালি 6 ৰে ডিভিজিবল 6 ৰে নহয় অনলি 3 ৰে ডিভিজিবল হয় ৰাইট 9 ৰে ডিভিজিবল নহয় তো আমি 9 টোক ল'ব নোৱাৰো নেক্সট নাম্বাৰটো আহি গৈছে 18 এতিয়া 18 3 ৰে ডিভিজিবল হয় নে নাই ইয়েস আৰু এই নাম্বাৰটো 6 ৰে ডিভিজিবল হয় নাই ইয়েস তো আমাৰ যোনটো নাম্বাৰ আহি গ'ল 18 এটো 3 ৰেও ডিভিজিবল হয় 6 ৰেও ডিভিজিবল হয় 9 ৰেটো অবিয়াসলি যাবই যাব বিকজ এটো 9 ৰ টেবুলতে আহিছে যেহেতু 3 6 9 তিনিটাৰে ডিভিজিবল হৈ আছে তো আমি ক'ব লাগিব যে আমাৰ লিষ্ট কমন মাল্টিপল বা এলচিএম টো হৈছে 18 তো তাৰ মানে আমাৰ কাম হৈছে তিনিটাৰে ডিনমিনেটৰক আমি বনাব লাগিব 18 এতিয়া ফাৰ্ষ্ট ৰুললৈ আহি যাওঁ 4/9 তো 4/9 ৰ ডিনমিনেটৰক আমি বনাই দিম 18 তাৰ মানে আমি কি কৰিলো 9 লৈ আমি 18 আহি গলো তো 9 ৰ পৰা 18 আহিবলৈ কাৰণে আমি কি কৰিলো 9ক 2 ৰে মাল্টিপ্লাই কৰিলো তাৰ মানে এই সেম নাম্বাৰ 2 ৰে আমি নিউমাৰেটৰকো মাল্টিপ্লাই কৰিব লাগিব সো 4 times 2 হৈ যাব আমাৰ 8
So 4/9 is what over 18? Well, 9 times 2 is 18. That's what I did to the denominator. So I have to multiply the numerator by 2 as well. So this is going to be 8 over 18. Well, what's 1/6 over 18? Well, to go from 6 to 18 in the denominator, I have to multiply by 3. So I have to multiply the numerator by 3 as well. So 1 times 3 is 3. So it next fraction also 1 by 6. So 1 by 6 or 6 asile denominator. But ami here denominator banam 18. So denominator 18 kenekano hol 6 or logot kak multiply korle 18 ahise. 3 logot multiply korunte ahise. To tar mane numerator logot 3 re multiply koribo lagibo. So 1 multiply to 3 hoi jabo amar 3. And then finally ami ahi jam last fraction to loi. And then last but not least, what is 1/3 is something over 18? Well, 3 times 6 is 18, so 1 times 6 is going to be 6. Or you could view it another way. You could say, well, what's 1/3 of 18? It's going to be 6. What's 1/6 of 18? It's going to be 3. 4/9 of 18, that's a little bit harder to think in your brain, but that's going to be 8/18. Either way, I've just rewritten these fractions, and I've rewritten. So our last fraction to ase amar 1 by 3. Our denominator ko ami banam 18. To 3 18 বনাবলৈ কাৰণে আমি কাৰ লগত মাল্টিপ্লাই কৰিলোঁ 6 ৰ লগত মাল্টিপ্লাই কৰিলোঁ সো 3 টাইমছ 6 18 হৈ গ'ল তো তাৰ মানে 1 ৰ লগতো 6 মাল্টিপ্লাই হ'ব আমি পাই যাম 6 by 18 তো এইটো হৈ গ'ল আমাৰ তিনিটা ফ্ৰেকশন যাৰ তিনিটাৰে ডিনোমিনেটৰ সেম টু সেম হৈ গ'ল কমন ডিনোমিনেটৰ আছে তো আমি কি কৰিম 18 লিখি লম আৰু নিউমাৰেটৰত আমি এতিয়া কি লিখিম প্ৰথমটোৰ পৰা আহিব 8 যেনেকৈ আছে তেনেকৈ থাকিব তাৰ পিছত আমাৰ মাইনাস সাইনটো আছে তো মাইনাস লম তাৰ পিছত আমাৰ আহিছে নেক্সট নিউমাৰেটৰ 3 and then next symbol to ase amar plus positive tar pisot ase amar 6 to etu he gol etuk to ami simply itia heri uliai lobo parim calculate kori lobo parim to sai lo itia video to written them in the corresponding color. So this up here is the exact same thing as 8/18 minus 3/18 plus 6/18. So what is this going to be equal to? Well, it's going to be a certain number of 18ths. And so if I have 8/18 minus 3/18, that's going to be 5/18, plus 6/18 is going to be 11/18. And we are done. So, our final answer to kibo denominator 18 e thakibo numerator ami korilo ite prothomote ami korim 8 minus 3. So 8 minus 3 korile amar ahi jabo answer 5. তো এই দুটাটো কম্বাইন হৈ গ'ল 5 দিলে তাৰ পিছত আমি কি কৰিব লাগিব প্লাস 6 কৰিব লাগিব এতিয়া 5 plus 6 হৈ যায় আমাৰ 11 তো তাৰ মানে আমাৰ নিউমাৰেটৰটো হৈ গ'ল 11 আৰু এইটোৱে হৈ যাব 4/9 minus 1/6 plus 1/3 ফাইনেল আনসাৰ যোনটো দিছে আমাক 11/18 তো এইটো আছিল আমাৰ আজিৰ সেশনটো আমাৰ আজিৰ সেশনটো কি কৰিলো আমি তিনটা ফ্ৰেকশন ললো আৰু তিনটা ফ্ৰেকশন আমি এড আৰু সাবট্ৰাক্ট কৰিলো তো ফাৰ্স্ট কাম আমাৰ হৈছে ডিনোমিনেটৰ সেম টু সেম বনাব লাগিব যদি ডিফাৰেন্ট হয় আৰু হেতু কেনেকা কৰিম হেতু আমি সিম্পলি এলসিএম উলাই ললে হল এলসিএম উলোৱা টেকনিক বোৰটো আমি বহুতে শিকি বহুতখিনি ডিফাৰেন্ট টেকনিক শিকি থৈছো তো আমি ইজিলি এলসিএম উলাই ল'ব পাৰিম আৰু এভাৰ এলসিএম উলাই যোৱাৰ পিছত আমি নিউমাৰেটৰক ইজিলি এড এণ্ড সাবট্ৰাক্ট কৰি পেলাই আমি ফাইনেল আনসাৰটো উলিয়াই ল'ব পাৰিম তো এইটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ